পুনৰ অসমত আমোলা পৰ্যায়ৰ যি ৰদল বদল সেয়া দেখিবলৈ পোৱা গ'ল। অতিৰিক্ত মুখ্য সচিব প্ৰবন কুমাৰ বৰঠাকুৰক বিশেষ দায়িত্ব দিয়া হৈছে। সাংস্কৃতিক পৰিক্ৰমাৰ উপৰিও পৰ্যটন বিভাগৰো দায়িত্ব দিয়া হ'ল বৰঠাকুৰক। জি এম ডিৰ অতিৰিক্ত মুখ্য সচিব ফণীন্দ্ৰ সিঙক নগৰ উন্নয়নৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে। হস্ততাঁত বস্ত্ৰশিল্পৰ অতিৰিক্ত মুখ্য সচিব হিচাপে দায়িত্ব দিয়া হ'ল ৰবি শংকৰ প্ৰসাদক। পশুপালন আৰু পশু চিকিৎসা বিভাগৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অতিৰিক্ত মুখ্য সচিব হিচাপে ছেইদিন আব্বাছিক, তথ্য প্ৰযুক্তি আৰু খনি বিভাগৰ অতিৰিক্ত দায়িত্ব দিয়া হ'ল। বিশ্বৰঞ্জন চামালক খাদ্য আৰু অসামৰিক যোগান বিভাগৰ প্ৰধান সচিবৰ দায়িত্ব দিয়া হৈছে। নীৰজ বাৰ্মাক সংসদীয় পৰিক্ৰমা, বিজ্ঞান আৰু তথ্য প্ৰযুক্তিৰ প্ৰধান সচিবৰ দায়িত্ব দিয়া হৈছে। নীৰজ বাৰ্মা অসম চৰকাৰৰ পাৰ্চনেল বিভাগৰ প্ৰধান সচিবৰ অতিৰিক্ত দায়িত্বটো আছিল আৰু বি কল্যাণ চক্ৰৱৰ্তীক সৰ্বশিক্ষা অভিযান মিছনৰ পৰিচালন সঞ্চালকৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে। ডক্টৰ জে বি এক্কাক সংসদীয় পৰিক্ৰমা বিভাগৰ প্ৰধান সচিবৰ অতিৰিক্ত দায়িত্ব দিয়া হয়। ডক্টৰ কৃষ্ণ কুমাৰ দ্বিবেদীক খনি আৰু খনিজাত পদাৰ্থ বিভাগৰ প্ৰধান সচিবৰ দায়িত্ব দিয়া হয়। আছাম হাইড্ৰ'কাৰ্বন এণ্ড এনাৰ্জি কোম্পানীৰ পৰিচালন সঞ্চালকৰ দায়িত্বত থাকিব কৃষ্ণ কুমাৰ দ্বিবেদী। মুকেশ চন্দ্ৰ চাহুক পৰ্যটন বিভাগৰ প্ৰধান সচিবৰ অতিৰিক্ত দায়িত্ব, মণিক ঠাকুৰক নগৰ উন্নয়ন, গুৱাহাটী উন্নয়ন, বিত্ত বিভাগ আৰু প্ৰযুক্তিবিদ্যা বিভাগৰ আয়ুক্ত পদলৈ বদলি কৰা হৈছে। পূৰ্বে অসম সচিবালয়ৰ প্ৰশাসনীয় বিভাগৰ আয়ুক্ত সচিবত আছিল এই মণিক ঠাকুৰ। মনালিছা গোস্বামীক নগৰ উন্নয়ন বিভাগৰ আয়ুক্ত সচিবৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে। এম এছ মণিভান্নাক সচিবালয়ৰ প্ৰশাসনীয় বিভাগৰ আয়ুক্ত সচিবৰ অতিৰিক্ত দায়িত্ব দিয়া হয়। আকাশদীপক তথ্য আৰু প্ৰযুক্তি বিভাগ, স্বচ্ছ ভাৰত মিছন গ্ৰামীণ বিভাগৰ সঞ্চালক হিচাপেও দায়িত্ব প্ৰদান কৰা হয়। শ্ৰম আয়ুক্ত সাজাদ জামান হাজৰিকাক বৰাক উপত্যকা আৰু প্ৰাৱৈত্য এলেকা উন্নয়ন বিভাগৰ আয়ুক্ত হিচাপে অতিৰিক্ত দায়িত্ব দিয়া হয়। সাংস্কৃতিক পৰিক্ৰমা, পৰিৱেশ আৰু বন বিভাগৰ সচিব মাধুৰিমা বৰুৱা, সমাজ কল্যাণ বিভাগৰ সচিব হিচাপে অতিৰিক্ত দায়িত্ব বিনোদ চেচানক কৃষি বিভাগৰ সচিব পদলৈ বদলি কৰা হৈছে। আমি জনাইছোঁ সেই তথ্য কিছুদিন পূৰ্বে দেখিবলৈ পোৱা গৈছিলে। বিহু বিভাগৰ আৰক্ষী প্ৰশাসনৰ লোকসকলৰ ৰদবদল কৰা হৈছিল আৰু এবাৰ অসম চৰকাৰৰ আমোলা পৰ্যায়ৰ ৰদবদল দেখিবলৈ পোৱা গ'ল। অতিৰিক্ত মুখ্য সচিব প্ৰবন কুমাৰ বৰঠাকুৰক বিশেষ দায়িত্ব দিয়া হৈছে। সাংস্কৃতিক পৰিক্ৰমাৰ উপৰিও পৰ্যটন বিভাগৰো দায়িত্ব দিয়া হ'ল বৰঠাকুৰক। জি এম ডিয়ে অতিৰিক্ত মুখ্য সচিব ফণীন্দ্ৰ সিঙক নগৰ উন্নয়ন অতিৰিক্ত দায়িত্ব দিয়া হৈছে। হস্ততাঁত বস্ত্ৰশিল্পৰ অতিৰিক্ত মুখ্য সচিবৰ দায়িত্ব দিয়া হ'ল এবাৰ ৰবি শংকৰ প্ৰসাদক আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অতিৰিক্ত মুখ্য সচিব ছেইদিন আব্বাছিক, তথ্য প্ৰযুক্তি আৰু খনি বিভাগৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে।